আমি কানখোৱাৰ ব্লেক ৰাইচৰ ফালৰ পৰা যোৱা এক পষেক জোৰা কাৰ্যসূচী লৈ গুৱাহাটীত RAP বুলি পাৰফৰ্মেঞ্চ আৰু পাব্লিক আৰ্টৰ প্ৰজেক্ট কৰিছিলোঁ। তাৰে পোষ্টস্ক্ৰিপ্ট হিচাপে আজি আমি সৎফুল থিয়েটাৰৰ লগত এটা নতুন ভেঞ্চাৰ আৰম্ভ কৰিছোঁ। এইটো নতুন থিয়েটাৰ ভেঞ্চাৰ, এইটো হ'ল হুঁচৰি থিয়েটাৰ। মই এটা অনুষ্ঠান আজি প্ৰায় 7 বছৰমানৰ পৰা চলাই আছোঁ। এই অনুষ্ঠানটোত আমি বাহিৰৰ শিল্পীক আমন্ত্ৰণ কৰি আহি আমি তেখেতসকলে কি কৰি আছে, আমাৰ গাঁও অঞ্চলৰ যিখিনি শিশু তেওঁলোক যি পিছপৰি থকা অৱস্থাত আছে, আমি নাটকৰ বিষয়ে যিমানখিনি জানো, বাহিৰৰ শিল্পী আমন্ত্ৰণ কৰি আনি পেলাই আমি যদি তেওঁলোকে কি কৰি আছে সেয়া দেখি পেলাই আমাৰ শিশুসকলে শিকক, সেই বুলি মই কিছুমান বাহিৰৰ শিল্পীক আমন্ত্ৰণ কৰি আনো। তেনেকৈ আজি সমুদ্ৰকাজল শইকীয়াক আমাৰ মাজলৈ আমন্ত্ৰণ কৰি আনিছোঁ। আমি প্ৰেক্ষাগৃহলৈ মানুহক মতাৰ পৰিৱৰ্তে আমি নাটকৰ এটা গ্ৰুপ, আমি নাটকৰ কিছুমান নাটক আৰু পাৰফৰ্মেঞ্চৰ কিছুমান ভেঞ্চাৰ লৈ আমি মানুহৰ মাজতে সোমাই যাবৰ কাৰণে মানুহৰ ঘৰৰ চোতালে চোতালে গৈ নাটক কৰাৰ পৰিকল্পনা কৰিছোঁ। আজি তাৰ শুভাৰম্ভণি হৈছে। কেনেকৈ খেলিবাহি? তোমাক দেখোন ওলোটাই থোৱা বাতি এটাৰ দৰেহে দেখি। তোমাক দেখোন ওলোটাই থোৱা বাতি এটা নিজা ঠাই বিচাৰি এইটো কোনে বাৰু মনলৈ নানে সেই কথাটি? কেনেকৈ আমাৰ বাবে যা গ'ল? বৰ্ণাঢ্যৰ উদ্যোগত আমি এইখিনি কৰাৰ সুযোগ সুবিধা পালোঁ আৰু আমাৰ পৰিকল্পনা অনুযায়ী সৎফুল থিয়েটাৰৰ গোটেই কৰ্মকৰ্তাসকলে অহা এবছৰত 12খন নাটক প্ৰডিউচ কৰাৰ প্লেন কৰিছে। এবছৰৰ পিছত আমি এই হুঁচৰি থিয়েটাৰক আমি এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ মঞ্চলৈ লৈ যাব পাৰিম বুলি আশা ৰাখিছোঁ। এই উদ্যোগটোক বিহালীৰ বৰ্ণাঢ্য বুলি গোষ্ঠীটোৱে আমন্ত্ৰণ কৰি অনাত আমি অতিকৈ সুখী। বৰ্ণাঢ্য আৰু সৎফুলৰ কোলাবৰেশ্যনত আগলৈও আমি বহুতখিনি কাম কৰিম বুলি আশা ৰাখিছোঁ।